অসম সন্মিলিত মহাসংঘৰ কিয় জন্ম হ'ল সেই সম্পৰ্কত আমাক বিভিন্নজনে প্ৰশ্ন কৰিছিল। সেই সম্পৰ্কত আমি অসমৰ ৰাইজক জনাব খোজোঁ যে কথা হ'ল প্ৰায় 65 বছৰ ধৰি অসম ভূখণ্ডত খিলঞ্জীয়াসকলৰ যি অধিকাৰ, যি মৰ্যাদা, যি ক্ষমতা, যি ধৰণে প্ৰতিষ্ঠা হৈ থাকিব লাগিছিল সেইটো হোৱা নাই। আৰু সেইকাৰণেই অসম ভূখণ্ডৰ খিলঞ্জীয়াসকলৰ হিত অধিকাৰ, মৰ্যাদা, ক্ষমতা, সন্মান ঘূৰাই আনিব কি ধৰণে পৰা যায় সেই সম্পৰ্কত চিন্তা চৰ্চা কৰি মই ব্যক্তিগতভাৱে অসম ভূখণ্ডৰ পাহাৰ পৰ্বত ভৈয়ামৰ সমস্ত খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ নেতৃবৃন্দক লগ ধৰি এই বিষয়ে আলাপ আলোচনা কৰি সকলোৰে সন্মতি সাপেক্ষে আমি এটা অনুষ্ঠান গঢ় দিয়াৰ সিদ্ধান্ত ল'লোঁ আৰু সেইটোৱেই তাৰেই পৰিণতিত জন্ম হ'ল অসম সন্মিলিত মহাসংঘৰ। আৰু 2007 চনৰ 17 এপ্ৰিলত শিৱসাগৰত আমাৰ তাহানিৰ স্বাধীন অসমৰ প্ৰাচীন ৰাজধানী ৰংপুৰ নগৰত থকা ৰাজদৰবাৰ তলাতল ঘৰৰ বাকৰিত এই অনুষ্ঠানটোৰ আমি জন্ম দিছিলোঁ। আৰু সেই 2007 চনৰ 17 এপ্ৰিলৰ পৰাই আমি পৰ্যায়ক্ৰমে খিলঞ্জীয়াসকলৰ অধিকাৰ সম্পৰ্কত কি ধৰণে ব্যৱস্থা ল'ব পৰা যায়, কি ধৰণে আমি আগবাঢ়িব পাৰোঁ সেই সম্পৰ্কত চিন্তা চৰ্চা কৰি প্ৰথমে আমি ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, আইনমন্ত্ৰী ডাঙৰীয়াক বিভিন্ন আমি স্মাৰকপত্ৰ দিছিলোঁ দিল্লীত। আৰু দিল্লীৰ যন্তৰ মন্তৰত আমি প্ৰতিবাদী কাৰ্যসূচী, অৱস্থান ধৰ্মঘট আৰু আমি প্ৰতিবাদী কাৰ্যসূচী পালন কৰিছিলোঁ আৰু তাৰ জৰিয়তে স্মাৰকপত্ৰ দি আমি বিভিন্ন পৰ্যায়ত ভাৰতৰ গৃহমন্ত্ৰীৰ সৈতে, ভাৰতৰ আইনমন্ত্ৰীৰ সৈতেও আমাৰ আলোচনা অনুষ্ঠিত হৈছিল 2009-10-11 চনৰ ভিতৰত। লগতে ভাৰত চৰকাৰৰ গৃহ সচিবৰ সৈতেও আমাৰ কেইবালানি আলোচনা হৈছিল। উত্তৰ পূবৰ দায়িত্বত থকা যি গৃহ সচিব তেওঁৰ সৈতেও সুকীয়া আমাৰ আলোচনা হৈছিল বিভিন্ন বছৰত। এইধৰণে সকলোবোৰ আলাপ আলোচনা হোৱাৰ পিছত কাৰ্যকৰী কৰিম বুলি তেওঁলোকৰ পৰা আমি প্ৰতিশ্ৰুতি পাইছিলোঁ, কিন্তু পৰ্যায়ক্ৰমে আমি দেখিলোঁ যে কোনো ধৰণৰ কাৰ্যব্যৱস্থা চৰকাৰে নল'লে। আৰু সেইকাৰণে আমি যিবোৰ স্মাৰকপত্ৰ ভাৰত চৰকাৰক আমি দিছিলোঁ সেই স্মাৰকপত্ৰবোৰকেই ভিত্তি হিচাপে লৈ প্ৰথমে আমি ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদ কাৰ্যকৰী কৰি অসম ভূখণ্ডৰ খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ ব্যৱস্থা কৰিবলৈ আৰু বিদেশী নাগৰিকৰ যিটো এটা সমস্যা দীৰ্ঘকাল ধৰি ব্ৰিটিছৰ দিনৰ পৰাই আমাক জুলুম কৰি আছে, আমাৰ খিলঞ্জীয়াৰ মাটি বাৰী দখল কৰি খিলঞ্জীয়াসকলৰ নিজৰ ভূখণ্ডৰ পৰা খেদি বিদেশী বহিৰাগতই যি ধৰণৰ পৰিস্থিতি সৃষ্টি কৰিছে তাৰ এটা পৰিত্ৰাণ পাবৰ কাৰণে আৰু এটা ন্যায়সংগত সংবিধানসন্মত সমাধান বিচাৰি আমি প্ৰথম গোচৰটো ভাৰত চৰকাৰৰ বিৰুদ্ধে 2012 চনৰ ডিচেম্বৰ মাহত আমি ৰুজু কৰোঁ। আৰু 2013 চনৰ 11 জানুৱাৰীৰ পৰা 2 বছৰ ধৰি, 13 আৰু 14, 2 বছৰ ধৰি এই গোচৰৰ শুনানি হয়। আৰু শুনানি হৈ এই প্ৰায় 40-45টা হিয়াৰিং হোৱাৰ পিছত এই গোটেই বিষয়টো যিহেতু সংবিধান উলংঘাৰ বিষয় সেইকাৰণেই দুজনীয়া বিচাৰপীঠে সাংবিধানিক বিচাৰপীঠলৈ প্ৰেৰণ কৰিছিল। আৰু এতিয়া সাংবিধানিক বিচাৰপীঠত আমাৰ এই গোচৰৰ শেষ বিচাৰ হ'ব বাকী আছে। ইতিমধ্যে 2018 চনত 5জনীয়া সাংবিধানিক বিচাৰপীঠৰ 2খন বিচাৰপীঠ অনুষ্ঠিত হৈ গৈছে। এতিয়া তৃতীয় বিচাৰপীঠ তথা নন ষ্টপ সামৰণিৰ কাৰণে, চূড়ান্ত বিচাৰৰ কাৰণেহে বিচাৰপীঠ বাকী আছে। আৰু আমাৰ কাৰণে এই দুৰ্ভাগ্য বুলিয়েই ক'ব লাগিব, এই কৰোণা মহামাৰীৰ এই পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আজি প্ৰায় 6 মাহ কাল আমাৰ কোনো কাম সুপ্ৰিম কোৰ্টত আগ নাবাঢ়িল আৰু সেইটো আমাৰ কাৰণে বৰ দুৰ্ভাগ্যজনক কথা। আৰু আমি এতিয়া আশা ৰাখিছোঁ যে এই পৰিস্থিতিৰ অৱসান হোৱাৰ লগে লগে আমি যি ব্যৱস্থা ল'ব লাগে কোৰ্টৰ ভিতৰত আৰু কোৰ্টৰ বাহিৰত আমি সেই ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰতি মুহূৰ্ততে সাজু হৈ আছোঁ আৰু সেইধৰণে আমি ব্যৱস্থা ল'ম। আৰু আমি আশা কৰিছোঁ যে সাংবিধানিক বিচাৰপীঠ অনুষ্ঠিত হ'ব, 5জনীয়া সাংবিধানিক বিচাৰপীঠেই আমাৰ এই বিচাৰত এটা ৰায়দান দিব আৰু এই ৰায়দানটো কোনোপধ্যেই ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ
বিপরীতে না যাব তথা ভারতের সংবিধান কেতিয়াও উলঙ্ঘা নকৰিব বুলি আমি বিশ্বাস রাখিছো। কারণ ভারতের সংবিধানক উলঙ্ঘা করে এটা রায় দিব লাগিলে সেইটোৱেই প্রমাণ করব যে আসলতে অসমখন ভারতের অঙ্গরাজ্য নহয়, এখন উপনিবেশ। আর ঠিক তেনেদরে রাষ্ট্রসংঘৰ খিলঞ্জীয় লোকৰ অধিকাৰ সনদৰ সপক্ষে যিহেতু স্বাক্ষৰ কৰিছে সন্মতিসূচক ভাৰত ৰাষ্ট্ৰই, গতিকে সেইখনৰ বিৰুদ্ধেও যদি ভাৰতৰ সুপ্ৰিম কোৰ্টে এটা ৰায় দিয়ে তেতিয়াহ'লে দেখ দেখ কৈ ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয় লোকৰ অধিকাৰ সনদৰ বিৰোধিতা কৰা হ'ব। আৰু এইটো ভাৰত ৰাষ্ট্ৰৰ কাৰণে কেতিয়াও তেনে কৰাটো সম্ভৱ নহয় বুলি আমি ভাবোঁ। সেইকাৰণে আমি আশাবাদী যে আগন্তুক দিনত আমাৰ গোচৰৰ ভিত্তিত খিলঞ্জীয়াৰ অধিকাৰ সম্পৰ্কত এটা স্থিৰ সিদ্ধান্ত হ'ব আৰু অবৈধ বিদেশীৰ এই সমস্যা সম্পৰ্কত এটা সাংবিধানিক ন্যায়সংগত আৰু গ্ৰহণযোগ্য সিদ্ধান্ত হ'ব, যাৰ জৰিয়তে অসম ভূখণ্ডৰ খিলঞ্জীয়া সুৰক্ষিত হোৱাৰ এটা ব্যৱস্থা হ'ব।